দিল্লী লৈকে তো মই গৈ থাকো তেও টুইট কৰিব নালাগে দিল্লীৰ মই মহল্লা ক্লিনিক বিলাক দেখি থাকো এটো কি ছাব আপুনি কক্সন আমাৰ ইয়াত মেডিকেল কলেজ গুৱাহাটী মেডিকেল কলেজ হোৱাৰ পিছত আপুনি দিল্লীৰ মহল্লা ক্লিনিক চাই কি পাব সেকেন্ড কথা দিল্লীত স্কুল হৈছে 1200 অসমত স্কুল হৈছে 60-70,000 গতিকে এটো কোনো কম্পৰেবল বস্তুয়ে নহয় তেওঁ নামতহে দিল্লীখন ৰাজ্য আচলতে এখন এখন পৌৰসভা গতিকে পৌৰসভা ৰাজনীতিৰ লগত এটো নিমিলে গতিকে তথাপিতো তেওঁ বিচাৰিছে মই কেতিয়াবা মহল্লা ক্লিনিক বা স্কুল চাব যাম ইয়াত খোলা আছে ফ্লাইটৰ টিকট কাটিলে আহি যাব পাৰিব কিমান লয় 3500 টকা লয় 3500 টকা টিকট কাটিলে ইয়াত আহি যাব পাৰিব মই দিল্লীত গলেতো তেওঁ মোক ষ্টেট গেছ নিদিয়ে মই নিজেই যাম গতিকে তেওঁ ইয়াত আহিলে হ'ল অহাটো আৰু কাৰো কাৰণেতো কোনো বাধা নাই খালি কথাটো হ'ল যে এখন 1200 য'ত স্কুল আছে এখন চিটি য'ত চৰ এৰিয়া নাই উত্তৰ কাছাৰ নাই কাৰ্বি আংলং নাই আমাৰ আজি টিচাৰে আছে 2.5 লাখ তেওঁলোকৰ টিচাৰ আছে 6-7 হাজাৰ গতিকে এটা অলাগতিয়াল কম্পেৰিজন এটা কৰি থাকে এতিয়া আমি যদি কম্পেয়াৰ কৰিব লাগে কাৰ লগত কৰিব লাগিব যে আমাৰ সমান ষ্টেট কোন আছে ছত্তীশগড় আছে ঝাৰখণ্ড আছে বা উত্তৰাঞ্চল আছে পাঞ্জাব আছে ইয়াৰ লগতহে আমাৰ কম্পেয়াৰ হ'ব এতিয়া আৰু 1200খন স্কুল হ'লেতো মই ডেইলি স্কুল কেইখনত গৈ থাকিলেহেঁতেন ৰাতিপুৱা ব্ৰেকফাষ্ট মাছেদি হ'লহেঁতেন লাঞ্চ মাংস দি হ'লহেঁতেন ডিনাৰ পোলাও দি হ'লহেঁতেন এইটো 1200খন স্কুল চলোৱাটোনো এটা কি ডাঙৰ কথা